নমস্কার, নতুন এটা ভিডিওলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু এয়া কাপোৰ দেখিছে নে ক'ত মেলিছোঁ, উপায় নাই, ইয়াত মেলিব লগা হৈছে, নহ'লে ৰ'দটো পোৱাই নাযায়। সেইকাৰণে কাপোৰখিনি ভাবিলোঁ মই ইয়াতেই মেলি মেলি থৈ যাওঁ। আৰু ইফালে ৰিধি হৈ গ'ল, আৰু ৰিধি হওঁতে আৰু কামকেইটা কৰি ল'লেহে কৰা, নহ'লেতো থাকিয়ে যায়। সেয়া কাপোৰ মেলিবলৈ আহিলোঁ আৰু ভাবিলোঁ কি এইটো চাগতে মই ভিডিঅ'টো আৰম্ভ কৰি লওঁ। কাম বনবিলাক কৰি আজৰি হৈছোঁ লাহেকৈ, আৰু এতিয়া খাবলৈ মন গৈছে একাপ চাহ। আৰু মোৰ কাম কৰাৰ পিছতে একাপ চাহ খাবলৈ খুবেই মন যায়, সেই গতিকে ভাবিছোঁ একদম ধুনীয়াকৈ একাপ চাহ খাই লওঁ, তাৰপাছত আপোনালোকক দেখুৱাম এটা কি কম ধুনীয়া আচাৰ। থাম্বনেইলখন দেখি আপোনালোকে অনুমান কৰিছিলেই চাগে মই আজি কিহৰ আচাৰ বনাম বুলি কৈছিলোঁ। আজি মই বনাম কৰ্দৈ আচাৰ, আৰু মই ভাবিলোঁ মই বনাই লৈ যেতিয়া আপোনালোকৰ আগতো দেখুৱা নহয় জানো বাৰু। আৰু কৰ্দৈ আচাৰখিনি এইখিনি মই 7 দিন ধৰি ধুনীয়াকৈ একদম পূৰা ৰ'দত মই শুকুৱাই থৈ দিছিলোঁ, আৰু মানে একো বইল চইল কৰা নাই দেই, অকল জাষ্ট শুকুৱাই থৈ দিছিলোঁ। আৰু শুকুৱাই থৈ দি মেলি তাত মই নিমখ হালধি একো দিয়া নাই, কিন্তু ৰ'দটো চোকা হ'ব লাগিব সেইখিনি শুকুৱাবলৈ হ'লে। আৰু ধুনীয়াকৈ শুকুৱাই ল'লোঁ, শুকুৱাই লোৱাৰ পিছত এতিয়া মই বনাওঁগৈ, আৰু সেইটোকে দেখুৱাম যে মই কেনে বনালো একদম সহজকৈ সাধাৰণকৈ। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। এটা কেকৰ মিডিয়াম চাইজৰ পাত্ৰ লৈছোঁ, 3টা থাকে যে, এটা মিডিয়ামটো লৈছোঁ, ডাঙৰটোও নহয় বিশেষ সৰুটোও নহয়, যিটো মধ্যমীয়া সেইটো লৈছোঁ। আৰু দেখিছে নহয় 1 টিফিন লৈছোঁ তাত। আৰু এয়া মোৰ ভোট জলকীয়া আছে, ৰেড চিলি, জালুকৰ গুড়ি, আৰু আনহাতে নিমখ, নিমখখিনি দেখিছে নহয় ছোৱালীজনীয়ে হালধি গুড়ি দি দিলে, হালধি আৰু নহৰু 3 ফুটা লৈছোঁ। আৰু আনহাতে এইফালে আছে 5 ফোৰণ মানে শুকান যিখিনি মছলা সেইখিনি, আৰু লৈছোঁ মিঠাতেল, এইটো মিঠাতেল, আৰু লগতে আছে তেজপাত 1 খিলামান, তেজপাত মানে বেছি নহয় 4 খিলা লৈছোঁ। এতিয়া শুকান যিখিনি মা মছলা আছিলে সেইখিনি গোটেইখিনি মই গৰম কৰি ল'ম যাতে মোৰ ভালদৰে পিচ খায়। তাৰপিছত এখন কেৰাহীত তেল দিলোঁ, তেল দেখিছে নহয় কম পৰিমাণে দিছোঁ, আৰু কি কাৰণে কম পৰিমাণে দিছোঁ সেইখিনি পিছত আপোনালোকে গম পাব, গতিকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব। তাৰপিছত তাত মই যিখিনি মোৰ শুকাই থৈ দিয়া কৰ্দৈ আছিলে গোটেইখিনি মই ইয়াত দি দিম, আৰু ধুনীয়াকৈ লাহে লাহে মই লৰাই থাকিম। তাৰপিছত মছলাখিনি আছে, মছলাখিনি গোটেইখিনি দি দিম, জলকীয়া সৈতে গোটেইখিনিয়ে দি দিম, মানে দিয়াৰ পিছত লাহে লাহে 5 মিনিট মানে এনেদৰে কম জুইত মই লৰাই থাকিম, দেখিছে নহয়। তাৰপাছত শুকান এইখিনি যিখিনি তেজপাত, শুকান মছলা সেইখিনিও পিচাৰি দি পিনে ইয়াতে দি দিছোঁ গোটেইখিনি ওপৰতে, আৰু এনেকৈ আকৌ মই 5 মিনিটমান লৰাই থাকিম ভাল ধৰণে, একদম গেছটো কমাই ৰাখিব, কমাই মানে বঢ়াই নিদিব, দেৰি যাব, একদম কম জুইত লাহে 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 লৰাই থাকিব। আৰু 5 মিনিটমান লৰাই হোৱাৰ পিছত মই নমাই থৈ দিম যাতে ধুনীয়াকৈ ঠাণ্ডা হয়, কাৰণ পাত্ৰটো ঠাণ্ডা হ'লেহে আপোনালোকে ভৰাব, গৰমে গৰমে কেতিয়াও নভৰাব। ঠাণ্ডা হ'বৰ বাবে মই 5 মিনিট এনেকৈ ৰখাই থৈ দিছোঁ, আৰু 5 মিনিট হৈ যোৱাৰ পিছত মই এটা বয়ামত ধুনীয়াকৈ ভৰাই থৈ দিলোঁ। এয়া চাওকচোন ইমান ধুনীয়া হৈছে নহয়, দেখিবলৈ হয়নে বাৰু, দেখিলে নহয় কিমান সহজকৈ মই আজি কৰ্দৈ আচাৰখিনি বনালোঁ। আৰু আপোনালোকে বেছি মা মছলা ব্যৱহাৰ নকৰিব, বেছি মছলা দিলে কি হয় গম পাইছেনে, তেতিয়া বহুদিন জৰি জৰি থৈ দিয়ে নহয় তেতিয়া ভেঁকুৰ উঠি যায়, গতিকে কমটি মছলাতে ধুনীয়াকৈ বনাব পাৰিব। আৰু মই প্ৰথমতে মিঠাতেলখিনি কমকৈ দিলোঁ, আপোনালোকে দেখিলে নহয়। এতিয়া মই কি কৰিম, লাহে লাহে যেতিয়া সেইখিনি গাপ মানে অলপ কমিব ন গাপত, তেতিয়া কি হ'ব মই তাৰ ওপৰত আকৌ মিঠাতেল দি যাম। তেনেকৈ দিলে আচলতে আপোনাৰ বেছি মিঠাতেল প্ৰয়োজন নহয়, একেবাৰতে যদি আপোনালোকে মিঠাতেল গোটেইখিনি দি দিয়ে তেতিয়া কি হয় আপোনাৰ বস্তুখিনি শুহি লয়, গতিকে আপোনালোকে একেবাৰতে নিদিব, কম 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 পৰিমাণে দিবচোন, তেতিয়া কম তেলতে ধুনীয়াকৈ আচাৰখিনি হৈ যায়গৈ। গতিকে মই আপোনালোকক দেখুৱালোঁ ইমান সহজকৈ সাধাৰণকৈ আপোনালোকে কিদৰে কৰ্দৈ আচাৰ বনাব, একদম নেভেকুৱা মানে ভেঁকুৰি নাযায় আৰু নেভেকুৱাকৈ থাকিব এনেকৈ যদি আপোনালোকে বনায়, গতিকে আপোনালোকে কৰ্দৈ আচাৰটো ধুনীয়াকৈ বনাই খাব পাৰিব। এইটো কি টেঙা আপোনালোকে অনুমান কৰিব পাৰিছেনে কওকচোন, বহুতৰে লাগিছেনে এইটো কমলা টেঙা নিচিনা, কমলা টেঙাৰ নিচিনাই লাগিছে হয়নে বাৰু, এইটো আচলতে কমলা টেঙা নহয় গম পাইছেনে, কওক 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 কি টেঙা কওক, এইটো এটা চকলা টেঙা হয়, একদম দেখিবলৈ কমলা টেঙাৰ নিচিনাই, কিন্তু কমলা টেঙাৰ নহয়, এইটো চকলা টেঙা, খাবলৈ বহুত ধুনীয়া আৰু বহুত মিঠা হয়। প্ৰথম দেখি ময়ো ভাবিছিলোঁ যে এইটো কমলা টেঙা বুলি, তাৰপিছত যেতিয়া গম পালোঁ নহয় বুলি এইটো চকলা টেঙাহে হয়, বহুত টেষ্টি আৰু বহুত মিঠা হয় এইটো খাবলৈ।